Hello everyone, good afternoon. কেনে আছে আপোনালোক? মই ভালে আছো। মানসী ভট্টাচাৰ্য চেনেল এটা নতুন ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো। আজি দেওবাৰ। আজি এটা দুপৰীয়া পৰা ব্লগটো আৰম্ভ কৰিছো। এই ভালেমান দিন মই ব্লগ বনাব পৰা নাছিলো। বহুত অসুবিধাৰ কাৰণে বিশেষকৈ স্কুলৰ বহুতো কাম আছিলে, সেই কাৰণে এতিয়া আজৰি হলো। সেই কাৰণে আৰম্ভ কৰিছো। আৰু যদিও ভিডিঅ' বনাব পৰা নাছিলো, কিন্তু ক্লিপ কিছুমান ৰাখিছিলো। সেইসমূহ আপোনালোকক দেখুৱাম মইনো কি কৰিলোঁ যোৱা এই যিকেইদিন মই ব্লগ কৰিব পৰা নাই সেইকেইদিনত কি এক্টিভিটি কৰিছোঁ, কিনো কৰিছিলোঁ, ক'ত গৈছিলোঁ, সকলোখিনি দেখুৱাম। সেইকাৰণে লাষ্টলৈকে চাই যাব ভিডিঅ'টো। আৰু এতিয়া দুপৰীয়া মই ভাত বনাই আছোঁ। কিনো বনাইছোঁ আপোনালোকক সেয়াও দেখুৱাওঁ, আহকচোন বাৰু। এয়া মই পটল মছলা বনাইছোঁ। এইটো মোৰ ৰেচিপি। ইয়াত মই পটলখিনি প্ৰথমতে এনেকৈ কাটি ফ্ৰাই কৰি এক্সট্ৰা কৰি থৈ দিছোঁ। তাৰপিছতে ইয়াত আদা, নহৰু, জলকীয়া, পিঁয়াজ, খিচমিচ আৰু কাজু বাদাম এই সকলোখিনি একেলগে মিক্সিত গ্ৰাইণ্ড কৰি লৈছোঁ। তাৰপিছত তেলত এতিয়া ভাজি আছোঁ। এইখিনি একেবাৰে তেল বিৰিঙালৈকে ফ্ৰাই কৰি ল'ব লাগিব। ইয়াত মই অকণমান মেগী মছলা দিছোঁ, মেগী মছলা আৰু অকণমান হালধি দিছোঁ, নিমখো এড কৰি দিলোঁ মই। মেগী মছলাটো মই দি ভাল পাওঁ, আপোনালোকে নিদিলেও একো নাই। আৰু অন্য মছলাও দিব পাৰে, মই অন্য মছলাই এড কৰা নাই, মাত্ৰ মেগী মছলাই দিছোঁ। এতিয়া মই এনেকৈ ভাজি আছোঁ। আৰু এয়া যে তেল বিৰিঙি গৈছে, এইখিনিতো আপোনালোকে জানেই যে তেল বিৰিঙি গ'লে এতিয়া ভজাখিনি কমপ্লিট হ'ল। গতিকে এতিয়া মই ইয়াত পটলখিনি দি দিম। তাৰপিছতে অলপমান গৰম পানী দি দিম, দেখুৱাই আছোঁ। এয়া মই এতিয়া পটলখিনি ইয়াত দি দিছোঁ আৰু ভালকৈ লৰাই মছলাখিনি লগত অলপমান ভাজি ল'ম। বেছি সময় ভাজিব নালাগে, জাষ্ট মছলাখিনিৰ লগত পটলখিনি মিক্স হৈ গ'লেই হ'ল। এয়া মোৰ ভাজি প্ৰায় হৈ গৈছে, জাষ্ট অকণমান। এতিয়া ইয়াত মই গৰম পানী দি দিম, সামান্য গৰম পানী, বেছি নিদিওঁ, 2 কাপমানৰ জোখাৰে দি দিম। এই যিটো বাচনত মই পটলখিনি ৰাখিছিলোঁ, ইয়াতে গৰম পানীখিনি দি তাত ঢালি দিম। বেছি নহয়, ইমানখিনিয়ে দিছোঁ। গ্ৰেভিটো তেতিয়া ঠিক হ'ব। সেয়া মই পানী এড কৰি দিলোঁ আৰু এতিয়া ভালকৈ লৰাই অলপমান ঢাকোন মাৰি থৈ দিম। এয়া ভালকৈ উতলি আহিলে ইয়াত আপোনালোকে ধনিয়া পাতো দিব পাৰে, গৰম মছলা অকণমান দি দিব পাৰে। মই গৰম মছলা অকণমান দিম, ধনিয়া পাত মোৰ নাই। এতিয়া এনেকৈ লৰাই দিলোঁ আৰু কিছু সময় উতলিবলৈ দিম। এতিয়া মই ঢাকোন লগাই দিম, ভালদৰে সিজি পটলখিনিত মছলাখিনি সোমাই যাব। ভালদৰে সিজা হোৱাৰ পিছত মই ইয়াত অকণমান গৰম মছলা এড কৰি
এয়া যোৰহাট জিলাৰ স্কুলসমূহৰ টিচাৰ্ছ মিট আছিলে। ময়ো গৈছিলোঁ ইয়াত অংশগ্ৰহণ কৰিবলৈ। তাৰে এয়া ভিডিঅ' ক্লিপ আৰু এয়া মাৰ্চ পাষ্ট হৈ আছে। আমিও কৰিছিলোঁ। আমাৰ ভিডিঅ'খিনি মই লোৱা নহ'লে এয়া প্ৰতিখন স্কুলে এনেকৈ অংশগ্ৰহণ কৰিছিলে। এয়া আমাৰ স্কুল চিনামৰা হায়াৰ ছেকেণ্ডেৰী স্কুল আৰু আমি সেইদিনাখন বহুত ফূৰ্তি কৰিলোঁ। খেল ধেমালিতো অংশগ্ৰহণ কৰা হৈছিলে। মই কৰা নাই, মোৰ সহকৰ্মীসকলে কৰিছিলে। এয়া আমি ৰেষ্ট লৈছিলোঁ ব্ৰেকফাষ্ট টাইমত। এয়া সকলোৱে বহি ব্ৰেকফাষ্ট খাই কথা পাতি আছিলোঁ আৰু এনেকৈয়ে দিনটো পাৰ হ'ল। সেইদিনাখন খুব ভাল লাগিলে। মই প্ৰথমবাৰৰ বাবে টিচাৰ্ছ মিটলৈ গৈছোঁ, আগতে কেতিয়াও যোৱা নাই। সেইকাৰণে নতুন অভিজ্ঞতা, খুব ভাল লাগিলে। আৰু এয়া মোৰ সহকৰ্মী বাইদেউসকল। এয়া ইয়াত মিউজিক চেয়াৰ হৈ আছে টিচাৰসকলৰ মাজত আৰু আমাৰ স্কুলৰ পৰাও অংশগ্ৰহণ কৰিছে মোৰ কলিগ এগৰাকীয়ে। আমি ৰৈ চাই আছিলোঁ আৰু এনেকৈ বহুতো খেল ধেমালি হৈছিলে। মই একোতে অংশগ্ৰহণ কৰা নাই যদিও চাই ভাল লাগিলে। ভাবিছোঁ অহাবাৰলৈ কৰিম। এয়া আমাৰ সন্মুখৰ গাঁওখনত ভাগৱত পাঠ হৈছিলে। তালৈ গৈছিলোঁ মই আৰু ইমান ধুনীয়াকৈ সজাইছে চাওকচোন। এইফালে এয়া শিৱ কৈলাশত বহি থকাৰ এনে এটা দৃশ্য ভাল লাগিছিলে। আৰু মই ওচৰৰ নামঘৰকেইটাত যাওঁ এনেকৈ ভাগৱত পাতিলে, শুনি বৰ ভাল লাগে ভাগৱত পাঠ। এয়া নন্দ কৃষ্ণক গকুলত থ'বলৈ যোৱা এটা দৃশ্য বনাইছিলে আৰু এইফালেও আগলৈও তেওঁলোকে ভগৱানসকলক সজাই ৰাখিছিলে। সেয়াও মই চাবলৈ গৈছিলোঁ। এয়া ইমান ধুনীয়াকৈ সজাইছে। বুজি নাপালোঁ ইয়াৰ থিমটো কি আছিলে। ঋষিমুনিসকল বহি আছে এনেকুৱাই লাগিলে। আৰু এয়াই আজিলৈ তেতিয়াহ'লে আহোঁ।